মই তোমাক বৰ ভাল পাওঁ। কি যে মনোৰম এই বাক্যশাৰী। এই আবেগেৰে ভৰা বাক্যশাৰীকে তোমাৰ মুখৰ পৰা এবাৰ শুনিবলৈ কিমান দিনৰ পৰা যে অপেক্ষা কৰি আছোঁ। পিছে অপেক্ষা কৰিনো কি লাভ? বুজিব লগাজনে বুজিলেহে মোৰ মনৰ কথাবোৰ। মোৰ চকুলৈ চোৱাটো দূৰৰে কথা, মোক মাত এষাৰ দিবলৈও তেখেতৰ আহৰি নাই। ইমানেই ব্যস্ত তেওঁ। নিজেতো মনৰ কথাবোৰ মোক খুলি নকয়ে, মই ক'লেও খং কৰি আঁতৰিহে যায়। কিহৰনো ইমান অভিমান? অলপতো মোক মৰমো কৰিব পাৰে। কিন্তু তুমি যিমানেই অভিমান নকৰা কিয়, এদিনতো মই তোমাৰ মনে বিচৰা চন্দ্ৰাৱলীজনী হ'মেই। তুমি মোক ভাল পাওঁ বুলি নক'লেও মই বুজি পাওঁ তুমি মোক কিমান ভাল পোৱা। কেৱল তোমাৰ অভিমানী খংটোহে নাকৰ আগতেই থাকে। ইমাননো অভিমান কিয় কৰা অ' শুন? তোমাক কি লাগে মোকতো এবাৰ ক'ব পাৰা তুমি। তুমি যিয়েই নিবিচাৰা কিয় মই সকলো দিব ৰাজি আছোঁ। কেৱল মাত্ৰ তুমি মোৰ হোৱা, একমাত্ৰ মোৰ। মই তোমাৰ মাৰ লখিমী বোৱাৰী হ'বলৈ সাজু আছোঁ। তুমি এবাৰতো মোক সুযোগ দিয়া। চাবা মই তোমাক ইমানেই মৰম দিম, তুমি মোক পাহৰিবই নোৱাৰা হ'বা। মোৰ যে সোণটো ইমান ধুনীয়া, ইমান মৰম লগা, একেবাৰে হীৰাৰ টুকুৰা দৰে উজ্জ্বল। কিন্তু লাজ কি চাবা মোৰ মৰমৰ সোণটোৰ? মোৰ হাততেই আজিলৈকে এবাৰো ধৰি পোৱা নাই। কিন্তু মোক ভাল পাওঁ বুলি নকলেও মোৰ সকলোবোৰ খবৰ ৰাখে তেখেতে। মোৰ হৃদয়ৰ সোঁমাজত তুমি চিৰদিনৰ বাবেই থিতাপি লৈছাহি। বহুত ভাল পাওঁ তোমাক। ইমান যে কোমল তোমাৰ গাল দুখন, একদম চিকুটি দিবৰে মন যায়। সদায় ৰাতি তোমাৰ কথাবোৰকে ভাবি ভাবি টোপনিয়েই নাহেচোন মোৰ। এনে লাগে তুমি যেন মোৰ নিচেই কাষতে শুই আছা। ইচ, কি যে ভাবি থাকোঁ নহয় মই। আৰু নাভাবিম কিয়? মোৰ মনৰ মানুহজনৰ কথাহে ভাবিছোঁ, আনৰ কথা ভবা নাইতো। অ' শুন, মোক কেতিয়াও এৰি থৈ নাযাবা হা। তুমি নহ'লে মই জীয়াই থাকিবই নোৱাৰিম। তোমাক বহুত ভাল পাওঁ মই। তোমাৰ মনৰ চন্দ্ৰাৱলী হ'বলৈ সদায় ৰৈ আছোঁ। ঐ শুন, বহুত ভাল পাওঁ তোমাক। সদায় মোৰ কাষতেই থাকিবা হা। তোমাক বহুত মৰম দিম।